Hello guys, Assalamu alaikum, Namaskar. Aji moi apuna lokok amare hon hotel or bikhoye janam. Hotel hon Goalpara shohorot obosthito. Hotel honor naam Hotel Ramada. Ei pinire uthi jay hotel honor upor. Eneke uthi goy ami prothome reception room to pam reception etia ami reception room le goi asu ekhon amar reception room লগে গোলপাড়া লৈ আহিলে ইয়াতে আহিব পাৰিব এটো একদম ট্ৰান্সপৰ্টৰ লগতে ইয়াৰে ৰুম ফেসিলিটি বিলাক আপোনালোকক দেখুৱাম চাব পাৰিব এটো বেড টিভি এটো ৰুম ফেন এসি ৰুমো আছে এটো কিছুমান ৰুমত এসি নাই এটো বেড আহিলে আপোনালোকে দেখিব পাৰিব আৰু এটো বাথৰুম গোৱালপাৰালৈ আহিলে আপোনালোকে আমাৰ হোটেললৈ আহিব এইখন এসি ৰুম হয় এয়া আন এখন ৰুম একে ৰুমবোৰ দেখিবলৈ বৰ মানে ভাল আৰু ধুনীয়া ডাঙৰ ডাঙৰ ৰুম আপোনালোকে ইয়ালৈ আহিলে থাকি ভাল পাব এইটো এচি আছে টিভি আছে বেড ডাঙৰ ডাঙৰ বেড হয় বেডবিলাক আহল বহল এইখন ৱাৰ্ড্ৰব হয় এখন ৱাৰ্ড্ৰব ৱাৰ্ড্ৰব প্ৰত্যেকটা ৰুমতে ৱাৰ্ড্ৰব আছে এইটো বাথৰুম লেট্ৰিন হোটেল ৰামাদালৈ আহিলে আপোনালোকে আহিব গোৱালপাৰালৈ আহিলে হোটেল ৰামাদাত আহিব এইখন আর আন এখন রুম গোটেইখিনি ফেসিলিটিস আছে আপনাদের পাব ইয়াতে আহিলে এখন আন এখন রুম রুমবিলাক আহল বহল একদম ৰ'দৰ সন্মুখত আপোনালোকে চাব পাৰিব বাহিৰত ওলাই গোটেই ৰাস্তাৰ পৰিৱেশবিলাক চাব পাৰিব এইটো ৰুমৰ গোটেইখিনি দেখুৱাইছোঁ আপোনালোকক একেবাৰে থেংক ইউ গাইজ আপোনালোকক আমাৰ গোৱালপাৰাৰ হোটেললৈ আহিবলৈ আমন্ত্ৰণ জনালোঁ আহিব কেতিয়াবা আহিলে এইখিনিতে মই মোৰ ভিডিঅ' সামৰণি মাৰিলোঁ থেংক ইউ